সুমি বৰ সন্দৰ্ভত শেহতীয়া খবৰ আমি জনাজাম। তাৰ পূৰ্বে অনলাইন ট্ৰেডিঙৰ আন এটা কাহিনী পোহৰ আহিছে। অনলাইন ট্ৰেডিঙৰ নামত এবাৰ কোটিটকীয়া কেলেংকাৰী ঘটনা সংঘটিত হৈছে। বাক্সাৰ পাণ দোকানী মাইনা ব্ৰহ্মক গ্ৰেপ্তাৰ কৰা হ'ল। দীৰ্ঘদিন ধৰি পলাই থকা মাইনা ব্ৰহ্মক বৰঝাৰ বিমানবন্দৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। এইখিনি মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ আমি জনাইছোঁ যে মাইনা ব্ৰহ্ম যিগৰাকী পাণ তামোল দোকান দি থকা এগৰাকী মহিলা, যাৰ হাতত কোটি কোটি টকা লৈ পলায়ন কৰিছিল মাইনা ব্ৰহ্মই বিগত এটা মাহৰ পূৰ্বৰ পৰা পলায়ন কৰিছিল। গতিকে অনলাইন ট্ৰেডিঙৰ নামত এইগৰাকী কোটিটকীয়া কেলেংকাৰী নায়িকা বাক্সাৰ পাণ দোকানী মাইনা ব্ৰহ্মক গ্ৰেপ্তাৰ কৰা হ'ল। দীৰ্ঘদিন ধৰি পলাই থকা মাইনা ব্ৰহ্মক বৰঝাৰ বিমানবন্দৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। নিশাই মুছলপুৰলৈ লৈ যোৱা হৈছে প্ৰবঞ্চক মাইনাক। সম্প্ৰতি মুছলপুৰত মাইনাক মাৰাথান জেৰা চলাইছে আৰক্ষীয়ে। দীৰ্ঘদিন ধৰি দিল্লীত আত্মগোপন কৰি আছিল প্ৰবঞ্চক মাইনা ব্ৰহ্ম। দিল্লীৰ পৰা নিশা এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ বিমানযোগে বৰঝাৰত উপস্থিত হোৱাৰ সময়তেই গ্ৰেপ্তাৰ কৰা হ'ল মাইনা ব্ৰহ্মক। বৰঝাৰ আৰক্ষীৰ সহযোগত বাক্সা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মাইনা ব্ৰহ্মক। অবৈধ মানি ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰে কোটি কোটি টকা আত্মসাত কৰাৰ তালিকাত আছিল বাক্সাৰ মাইনা ব্ৰহ্মৰ নাম। কোটি কোটি টকা আত্মসাত কৰি নামে বেনামে সম্পত্তিৰ পাহাৰ গঢ়িছিল প্ৰবঞ্চক মহিলাগৰাকীয়ে। পাণ দোকানীৰ পৰা হঠাৎ কোটিপতি হৈছিল মাইনা ব্ৰহ্ম আৰু নিজৰ কণমানি সন্তান এৰি স্বামীসহ পলায়ন কৰিছিল মাইনা ব্ৰহ্মই। অৱশেষত বৰঝাৰ বিমানবন্দৰৰ পৰা মাইনা ব্ৰহ্মক গ্ৰেপ্তাৰ কৰা হৈছে আৰু নিশাই মুছলপুৰলৈ লৈ যোৱা হৈছে। মুছলপুৰৰ পৰা কোটি কোটি টকা আত্মসাত কৰি নামে বেনামে সম্পত্তিৰ পাহাৰ গঢ়ি প্ৰবঞ্চক মাইনা ব্ৰহ্মই পলায়ন কৰিছে স্বামীসহ। বিগত এটা মাহ ধৰি তেওঁ দিল্লীত আত্মগোপন কৰি আছিল আৰু দিল্লীৰ পৰা ঘৰলৈ উভতাৰ পথতেই বৰঝাৰ বিমানবন্দৰত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু মনোহৰ আছে অধিক জনাবলৈ। মনোহৰ, অৱশেষত গ্ৰেপ্তাৰ হ'ল মাইনা ব্ৰহ্ম? হয় ৰশ্মিতা, কাইলৈ কালি ৰাতি দিল্লীৰ পৰা গুৱাহাটীলৈ আহি থকা অৱস্থাতে বৰঝাৰ বিমানবন্দৰত বাক্সা আৰক্ষী আৰু বৰঝাৰ আৰক্ষীৰ যুটীয়া অভিযানত মাইনা ব্ৰহ্মক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ইতিমধ্যে নিশায়ে মাইনা ব্ৰহ্মক মুছলপুৰ আৰক্ষী থানালৈ অনা হৈছে আৰু এই মুছলপুৰ আৰক্ষী থানাত মাইনা ব্ৰহ্ম যি অবৈধ ট্ৰেডিং কেলেংকাৰীত জড়িত হৈছিলে সেই কোটি কোটি টকা তেওঁ আত্মসাত কৰিছিল সেই বিষয়ত ইতিমধ্যে মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু হয়তো কিছু সময় পিছত মাইনা ব্ৰহ্মক আৰক্ষীয়ে জিলা দণ্ডাধীশৰ কাৰ্যালয়লৈ লৈ যাব। কিন্তু এই মুহূৰ্তলৈকে কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই আৰু কিছু সময় পিছত হয়তো আৰক্ষীয়ে মাইনা ব্ৰহ্মক জিলা দণ্ডাধীশৰ কাৰ্যালয়লৈ নিয়াৰ পিছতে তেওঁলোকে বক্তব্য প্ৰদান কৰিব। ৰশ্মিতা, হয় নিশ্চয়কৈ। আৰু স্বামীকো একেলগে আটক কৰা হৈছে, তেওঁ পলায়ন কৰিছিল যিহেতু মাইনা ব্ৰহ্মৰ সৈতে। ইতিমধ্যে আমি জানিব পাৰিছো যে বিমানবন্দৰত অকলে মাইনা ব্ৰহ্মকে আটক কৰিবলৈ সক্ষম হৈছে কিন্তু তেওঁৰ স্বামী সমীন স্বৰ্গীয়াৰীক এতিয়ালৈকে আটক কৰিবলৈ সক্ষম হোৱা নাই। আচলতে সমীন স্বৰ্গীয়াৰী এই মুহূৰ্তত ক'ত আছে এই বিষয়ে কোনো ধৰণৰ তথ্য আমাৰ হাতত নাই বা আৰক্ষীয়ে এই বিষয়ে জানিবলৈ দিয়া নাই। হয়তো অচিৰে সমীন স্বৰ্গীয়াৰীও আৰক্ষীৰ হাতলৈ আহিব। ৰশ্মিতা, হয় নিশ্চয়কৈ, ধন্যবাদ জনাইছো মনোহৰ আপোনালোক। আৰু সুমি বৰা আৰু তাৰ্কিক বৰা গ্ৰেপ্তাৰ কৰাৰ পিছতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে বুধবাৰৰ নিশা, যিটো নিশাৰ ভাগত সুমি বৰাই সন্ধিয়াৰ ভাগত এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল, গতিকে বুধবাৰৰ নিশাটো সুমি বৰা আৰু তাৰ্কিক বৰা ক'ত আছিল? নিশা ডিব্ৰুগড় জিমখানা ক্লাবত আছিল সুমি তাৰ্কিক। আৰক্ষী বেচনীৰ মাজত জিমখানা ক্লাবত নিশা কটাইছিল দুয়ো। জিমখানা ক্লাবৰ, ডিব্ৰুগড়ৰ জিমখানা ক্লাবৰ য'ত ৰাজ আতিথ্য তেওঁলোকক পোৱা বুলি অভিযোগ উঠিছে। 21 আৰু 24 নম্বৰ দুটাকৈ কোঠা তেওঁলোকৰ বাবে ৰখা হৈছিল জিমখানা ক্লাবত। 21 আৰু 24 নম্বৰ কোঠা তেওঁলোকক এনেদৰে আতিথ্য প্ৰদান কৰা হয় আৰু অসম আৰক্ষীয়ে দুয়োকে বিশেষ আতিথ্য প্ৰদানৰ তথ্য আহিছে পোহৰলৈ। তিয়কৰ কাছগড়ালৰ পুৰণি ঘৰতেই আছিল সুমি তাৰ্কিক। বুধবাৰে আত্মসমৰ্পণৰ উদ্দেশ্যৰে গৈছিল ডিব্ৰুগড়লৈ। পুৱতি নিশা ডিব্ৰুগড়ৰ জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা SDFএ জিম্মাত লয় সুমি তাৰ্কিকক। ডিব্ৰুগড় থানাতে সুমি তাৰ্কিকক মাৰাথান জেৰা অব্যাহত ৰখা হ'ল। 10টা দিনে পলাতক অৱস্থাত আছিল সুমি বৰা আৰু তাৰ্কিক বৰা দুয়োকে বিশেষ আতিথ্য প্ৰদানৰ তথ্য লাভ কৰা গৈছে। গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কাৰ আশীৰ্বাদ পুষ্ট সুমি বৰা আৰু তাৰ্কিক বৰা, কাৰ আশীৰ্বাদ লৈ তেওঁলোকে এনেদৰে ৰাজ আতিথ্য পালে জিমখানা ক্লাবত। 21 আৰু 24 নম্বৰ কোঠা তেওঁলোকৰ বাবে বুক কৰা হৈছিল আৰু এই দুটা কোঠালিতেই তেওঁলোকে নিশাৰ ভাগত থকাৰ কথা আহিছে পোহৰলৈ।
আজি তথ্য আমি একেবারে নিশ্চিত এশ শতাংশ নিশ্চিত তেওঁলোকে 4:30 জিমখানা ক্লাবত আছিল তেওঁলোকে ডিব্ৰুগড়ৰ যি মোহনাঘাটৰ জিমখানা ক্লাবত তেওঁলোকে দুয়োগৰাকী আছিল আৰু আৰক্ষীৰ দল এটাও আছিল লগত আৰু যি দলটোৱে ইয়াত তেওঁলোকক লৈ আহিছে ইয়ালৈকে আমি সেই দলটোৰ ইতিমধ্যে দৃশ্য আমি তাত আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ জিমখানা ক্লাবত তেওঁলোকে 4:30 আছিল আৰু দুটাকৈ কোঠা তেওঁলোকে তাত লৈছিল কোঠা 21 নম্বৰ আৰু 24 নম্বৰ এই দুটাকৈ কোঠাত তেওঁলোকে 4:30 জিমখানা ক্লাবত থকাটো একেবাৰে নিশ্চিত দুখনকৈ বাহন আহিছিলে আপুনি সেই বাহনখনৰ অকণমান পিছে পিছে গৈছিলে নিশাৰ ভাগৰ মাজ নিশা পুৱতি নিশা সেই বাহনখনত নাম্বাৰ প্লেট আছিলে বা কেনেধৰণৰ বাহন আছিলে হয় দুখনকৈ বাহন আমি লক্ষ্য কৰিছোঁ যিহেতু আমি উৰে নিশা যিহেতু সদৰ থানাত আছিলোঁ আমাৰ গোটেই সাংবাদিক মহলৰ গোটেই বন্ধুসকলে আমি গোটেই নিশা ইয়াত উজাগৰে আছিলোঁ আৰু আমি এই বাতৰি সংগ্ৰহ কৰাৰ বাবে কিন্তু আমি লক্ষ্য কৰিছিলোঁ দুখনকৈ গাড়ী প্ৰায় 2:30 ইয়াৰ পৰা ডিব্ৰুগড় সদৰ থানাৰ সন্মুখেদি পাৰ হৈ গৈছিল কি কি গাড়ী আছিল এখন বলেৰো আছিল আৰু এখন কলা ৰঙৰ গাড়ী আছিল স্কৰ্পিঅ' নে বলেৰো স্কৰ্পিঅ' হ'ব পাৰে হয় গতিকে দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল আমি আমাৰ সন্দেহ উপেক্ষে গুচি গৈছিল তেওঁলোকে ডিব্ৰুগড়ৰ এই ৰেলৱে ষ্টেচন পথৰ তেওঁলোকে আৰ কে বি পথৰ এইফালে আহিছিল আৰু থানা চাৰিআলি হৈ তেওঁলোকে 80 ৰোড ফালে গুচি গ'ল য'ত দুখনকৈ কেইবাখনো হোটেল আছে তাত ৰাজ পেলেচ আছে লিটিল পেলেচ আছে সেইখিনিলৈকে আমি গাড়ীখিনি লক্ষ্য কৰোঁ তাত গৈ গাড়ীখিনি তাত ৰৈ দিছিলে দুইখন গাড়ী ৰৈ দিছিলে আৰু তাৰ পৰা কিছু ব্যক্তি তেওঁলোকে আমি হয়তো হোটেলৰ ভিতৰত প্ৰৱেশ কৰিছিলে গতিকে আমি নিশ্চিত নহয় সেইসকল লোক কোন আছিল কাৰ লগত তেওঁলোকৰ সম্বন্ধ সেই কথা আমি নিশ্চিত নহয় কিন্তু আমি সন্দেহ কৰিছিলোঁ দৰাচলতে আৰু দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল এই কথা আমি লক্ষ্য কৰিছিলোঁ ৰহস্যজনকভাৱে কেইবাখনো বাহন ডিব্ৰুগড় সদৰ আৰক্ষীৰ থানাৰ বাহিৰত ৰৈ আছিলে কেইবাদিন ধৰি আমি যেতিয়া বাতৰি আমি প্ৰচাৰ কৰি আছিলোঁ তেতিয়া দেখিছোঁ যে বহু দৰাচলতে সন্দেহযুক্ত ব্যক্তিও তেওঁলোকে আশে পাশে তেওঁলোকক আমি ঘূৰি ফুৰা দেখা পাইছিলোঁ গতিকে আমাৰ মনতো সন্দেহ উপজিছিল আৰু এই কথাটো যিহেতু গোটেই ঘটনাটো আৰম্ভণিৰ পৰা এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যজনক হৈ পৰিছে যিহেতু তাৰ্কিকক আৰু ছবি বৰাই তেওঁলোকে যিটো ভিডিঅ' বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰাৰ পিছৰ পৰা আমি দেখিছোঁ যে অসম আৰক্ষী ডিব্ৰুগড় আৰক্ষী তেওঁলোকে কোনো ধৰণৰ আনুষ্ঠানিক মন্তব্য দিয়া নাই অসম আৰক্ষী প্ৰধান ডিজিপিগৰাকীয়েও যিহেতু এটা কথা উল্লেখ কৰিছে তেওঁকেতো এটা চেণ্টেঞ্চ উল্লেখ কৰিছে তে তাত কোনো তথ্য দিয়া নাই যে গোটেই তেওঁলোকৰ যিহেতু গেমটো অভাৰ হৈছে বুলি গতিকে এইখিনি কথা বুজাই বুজিছে কিন্তু সাধাৰণ ৰাইজে এই কথাবিলাক এতিয়াও বুজি পোৱা নাই আৰু এয়া সাধাৰণ ৰাইজৰ বাবে এক অবুজ সাঁথৰ সুমি-তাৰ্কিক ক'ত আছিল বুধবাৰৰ নিশাটো যিহেতু তাত তেওঁ কৈছিল যে আত্মসমৰ্পণৰ বাবে তেওঁ আগবাঢ়িছিল আৰু 4:30 ইতিমধ্যে উল্লেখ কৰা হৈছে যে 4:30 সুমি বৰা আৰু তাৰ্কিক বৰাক STFএ গ্ৰেপ্তাৰ কৰিছিল ডিব্ৰুগড়ৰ জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা আৰু তাৰপিছতে তেওঁলোকক লৈ অনা হৈছিল এনেধৰণৰ এটা জিম খানা ক্লাবলৈ এয়া এটা তথ্য সংবাদ মাধ্যমৰ জৰিয়তে পোহৰলৈ আহিছে আৰু সুমি তাৰ্কিকক গ্ৰেপ্তাৰ কৰাৰ পিছত এবাৰ মুখ খুলিছে তাৰ্কিক বৰাই তাৰ্কিক বৰাই উল্লেখ কৰিছে যে তেওঁ ক'তো তেওঁলোক পলাই থকা নাছিলে আৰু যিহেতু তেওঁ লগতে উল্লেখ কৰিছে যে দুটামান বাতৰি এনেধৰণৰ বজাৰ পিছতেই আচলতে সেয়া সকলো বন্ধ হ'ব বুলি তেওঁলোকে ভাবিছিলে আৰু ফৰ্চুনাৰ বাহন যিখন ফৰ্চুনাৰ বাহনৰ কথা কোৱা হৈছে সেই ফৰ্চুনাৰ বাহনখনৰ তেওঁৰ নামতে ৰেজিষ্টাৰ হৈ আছে তপন বৰাৰ নামতে গতিকে তেওঁ উল্লেখ কৰিছে যে সেইখন মোৰে বাহন গতিকে কাৰো পৰা মই উপহাৰ হিচাপে কোনো ধৰণৰ বাহন বা কোনো ধৰণৰ ধন এনেধৰণৰ লোৱা নাই বুলি তাৰ্কিক বৰাই উল্লেখ কৰিছে আৰু জিমখানা ক্লাব এইটো ডিব্ৰুগড় জিমখানা ক্লাব ইয়াতে বিলাসী দুটা ৰুম লৈ এইটো দুটাকৈ ৰুমতে আছিল তাৰ্কিক বৰা আৰু সুমি বৰা আমি পুনৰবাৰ জনাইছোঁ নিউজ18ৰ দৰ্শকসকলক যে কালিৰ দিনটো যিখন নাটকৰ শেষে হোৱা নাই আজি পুৱাৰ ভাগতহে ডিব্ৰুগড় সদৰ থানাত উপস্থিত হোৱাৰ পিছতে নাটকৰ জবনিকা পৰিছিল কিন্তু কালি শেষ মুহূৰ্তলৈকে সুমি বৰা আৰু তাৰ্কিক বৰাই নাটক ৰচিয়ে থাকিল তেওঁলোকে ডিব্ৰুগড় জিমখানা ক্লাবত আহি নিশা ৰাজ আতিথ্য পোৱাৰ এটা অভিযোগ উত্থাপন হৈছে এই দুটাকৈ কোঠালি 21 নম্বৰ আৰু 24 নম্বৰ এই দুটাকৈ কোঠালি সুমি বৰা আৰু তাৰ্কিক বৰাক তেওঁলোকক এইটো কোঠালিতেই ৰখা হৈছে দুটা কোঠালিয়ে বুক কৰা হৈছিলে এনেধৰণৰ খোৱাৰ প্লেট চামুচ প্লেট এনেদৰে দেখিবলৈ পোৱা গৈছে টেবুলত সমান্তৰালভাৱে আমাৰ সাংবাদিকসকল যিহেতু উৰেটো নিশা ডিব্ৰুগড় সদৰ থানাৰ বাহিৰত আছিল আৰু দুখনকৈ গাড়ীৰ এখন কলা আৰু এখন বগা দুখনকৈ গাড়ী সুমি বৰা তাৰ্কিক বৰাক লৈ অনা হৈছিল বুলি জানিব পৰা গৈছে আৰু নাম্বাৰ প্লেটবিহীন এই বগা ৰঙৰ এখন বাহনতে সুমি তাৰ্কিকক গোপনে লৈ আনিছিল STFএ যিহেতু পুৱা 4:30 বজাত তেওঁলোকক ডিব্ৰুগড় জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বুলি উল্লেখ কৰা হৈছে তেওঁলোকে আত্মসমৰ্পণৰ বাবে আহি আছিল আৰু আত্মসমৰ্পণৰ বাবে আহি থকা সময়ছোৱাতে STFএ তেওঁলোকক গ্ৰেপ্তাৰ কৰি এইটো জিম
খানা ক্লাবত কিহৰ বাবে তেওঁলোকক নিশাৰ ভাগত ডিব্ৰুগড় সদৰ থানালৈ নিনি বা অন্য কোনো স্থানলৈ নিনি এনেধৰণৰ ৰাজনীতিত কাৰ বাবে কাৰ আশীৰ্বাদত প্ৰেৰণ কৰা হ'ল প্ৰদান কৰা হ'ল সুমি আৰু তাৰ্কিকক সেয়া সকলোৰে বাবে এতিয়া উবুজ হাতৰ হৈ পৰিছে আৰু এতিয়ালৈকে কিন্তু কোনো ধৰণৰ আনুষ্ঠানিক ঘোষণা এনেধৰণৰ যে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে বা তেওঁলোকক আদালতত আজিৰ ভিতৰত হাজিৰ কৰা হ'ব বা কি কি সোধা পোছা কৰা হৈছে যিহেতু সুমিৰ বৰাই কালি এটা কথা খুব স্পষ্টকৈ উল্লেখ কৰিছে যে মোৰ হাতত যিখিনি তথ্য আছে সেইখিনি তথ্যৰ আধাৰত মই নিৰ্দোষী বুলি মই নিজকে প্ৰমাণ কৰিব পাৰিম এনেধৰণৰ তেওঁৰ কথা বতৰা দেখিবলৈ পোৱা গৈছে লগতে ওলোটাই তেওঁ সংবাদ মাধ্যমৰ ওপৰতহে দুখ জাপি দিছে যে যিসমূহ বাতৰি সম্প্ৰচাৰ হৈছে তাৰ 10% শুদ্ধ নহয় বুলি সুমি বৰাই ইমান দিন কিয় লাগিল এইখিনি কথা ক'বলৈ তাক লৈও এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰু এই দুটাকৈ কথা ডিব্ৰুগড়ৰ সদৰ থানাত বৰ্তমান সুমি তাৰ্কিকক জেৰা ৰখা হৈছে কিন্তু কালিৰ দিনটো তেওঁ নিশাৰ ভাগত তেওঁলোকে জিমখানা ক্লাবত কটালে 21 আৰু 24 নম্বৰ দুটাকৈ কোঠালীত ৰাজাতিথ্য প্ৰদান কৰা হ'ল সুমি বৰা আৰু তাৰ্কিক বৰাক আৰু বুধবাৰৰ আত্মসমৰ্পণৰ পূৰ্বে সুমি বৰাৰ যি ভিডিঅ' সংবাদ মাধ্যমলৈ বা তেওঁলোকে তেওঁ প্ৰেৰণ কৰিছিল সেই ভিডিঅ' লগতে আজি পুৱাৰ ভাগৰ তেওঁৰ ভাষ্য দুয়োটা আমি এই মুহূৰ্তত আগবঢ়াই লৈছোঁ বহুত দিনৰ পৰা আপোনালোকে মোৰ বহুত নিউজ শুনি আছে বহুত অপপ্ৰচাৰ চলি আছে যি নিউজ বাজি আছে তাৰ 10% সঁচা নহয় আৰু মই ইমান দিনে একো মাত মাতিব পৰা নাই কাৰণ ইমান হেৰেচমেণ্ট ইমান মেণ্টেল হেৰেচমেণ্ট যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি সেইখিনি মই পাৰ কৰিব লগা হৈছে মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ সেইটো কাৰণে 7 দিন মই যেনে যেনে কটালোঁ কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে বহুত ধৰণে মোক খাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত ন্যায়ালয়ে মোক দোষী কৰা আগতে নিউজ মিডিয়াই মোক দোষী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে মোক অলৰেডি মই দোষী বুলি কথা কৈছে আৰু বহুত ধৰণৰ নিউজ বিভিন্ন ধৰণৰ নিউজ য'ত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল আজি ফাইনেলি মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান মই পৰা নাছিলোঁ সহ্য কৰিবলৈ ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকেই কৈ আছে কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায় কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দোষী গোটেই মানুহৰ আগত মোৰ মান সন্মান মোৰ মা দেউতাৰ মোৰ পৰিয়ালৰ গোটেইবোৰ উলংঘ হৈছে আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই চবৰ এটা সীমা থাকে মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব আৰু মিডিয়াৰ নিউজ চাই নহয় আৰু মোৰ বিশ্বাস যে যদি মোৰ সত্য হয় মোৰ কোনো ধৰণৰ শাস্তি নহয় কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনোৱে মোৰ আজিলৈকে বাইট লোৱা নাই ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈ আছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ হতাশগ্ৰস্ত হৈ পৰিছে সুমি বৰা বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ এনেধৰণৰ ভাষ্য তেওঁ প্ৰদান কৰিছে লগতে ডিব্ৰুগড়ৰ সংবাদ মাধ্যমৰ বিৰুদ্ধে ক্ষোভ আছে সুমি বৰাৰ কোনো এখন বিহু ফাংচনত তেওঁক নামাতে তেওঁক তাত তেওঁক নিমন্ত্ৰণ কৰা নহয় এয়া আজি কান্দি কান্দি সুমি বৰা আজিৰ ভিডিঅ'টো দেখিবলৈ পোৱা গ'ল যে তেওঁ ডিব্ৰুগড়ৰ সংবাদ মাধ্যমৰ ওপৰত ক্ষোভ আছে আজিলৈকে তেওঁৰ কোনো ধৰণৰ ভাষ্য ডিব্ৰুগড় সংবাদ মাধ্যমে গ্ৰহণ কৰা নাই কোনো এখন বিহু অনুষ্ঠানত মঞ্চত তেওঁক নিমন্ত্ৰণ জনোৱা হোৱা নাই এনেধৰণৰ ক্ষোভ আজি সুমি বৰা আৱেগিক হৈ কান্দি কান্দি প্ৰকাশ কৰিছে আৰু কালিৰ দিনটো কালিৰ নিশাৰ কথা যদি আমি পুনৰবাৰ চাবলৈ যাওঁ সুমি বৰা আৰু তাৰ্কিক বৰাক যি দুয়োগৰাকী ব্যক্তিৰ নাম বৰ্তমান এনেধৰণৰ অনলাইন ট্ৰেডিঙৰ প্ৰবঞ্চনাৰ সৈতে জড়িত হৈ পৰিছে দুই প্ৰবঞ্চকক এনেদৰে ৰাজাতিথ্য প্ৰদান কৰা ঘটনাটো কিন্তু সমগ্ৰ ঘটনা এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আৰু ইফালে সংবাদ মাধ্যমত তাৰ্কিক বৰাৰ ভাষ্য আমি আত্মসমৰ্পণৰ বাবে অধিবক্তাৰে যোগাযোগ কৰিছিলোঁ ডিজিপিৰ সৈতেও আমি যোগাযোগ কৰিছিলোঁ প্ৰথমে ভাবিছিলোঁ যে দুই এদিন নিউজত চলি বন্ধ হৈ যাব বিশাল গ্ৰেপ্তাৰ পিছতে মোৰ বন্ধুসকল টাৰ্গেট হ'ল একেলগে কাম কৰা বন্ধুকেইজনকো জেৰা চলাইছিল আৰক্ষীয়ে তেওঁলোক ট্ৰেডিঙৰ সৈতে জড়িত নহয় ৰাতিপুৱাৰ পৰা গধূলিলৈকে আৰক্ষীৰ বাহন থাকে ঘৰৰ আগফালে 10 দিনে মা দেউতাৰে যোগাযোগ কৰিব পৰা নাই
বাকীসকলে কষ্ট নাপাবলৈ আমি ওলাই আহিছোঁ। ভাইটি বেংগালুরুত চাকরি করে, কিন্তু ভয় খায় বেঙ্গালুরুর পর আহি থাকুতেই আরক্ষীয়ে গ্রেপ্তার করিলে। মই কারোপরা উপহার লওয়া নাছিলোঁ। ফর্চুনারখন ক্রয় করার EMI আজিও দি আছো। বেঙ্ক একাউন্ট চালে সকল তথ্য পাব। বিশালর প্রতি মোৰ কোনো বেয়া ভাব নাই। বিশালর ঘরখনের সঙ্গে আমার ভাল সম্পর্ক। ডিসেম্বর জানুয়ারি মাহত বিয়ার কাম বেশি থাকে। মই সুমি বিশালর সঙ্গে দুবাইলৈ যাব পৰা নাছিলোঁ। বিশালৰ লগত মোৰ সম্পৰ্ক বহুত ভাল। বিয়াখন এনেকৈ পাতিবলৈ আমাৰ মন আছিল। বিশালে আমাৰ বিয়াখনৰ দায়িত্ব ল'ব বিচাৰিছিল। বিশালৰ প্ৰতি মোৰ একো বেয়া ভাব নাই। 2017 চনৰ প্ৰথম সুমিক লগ পাইছিলোঁ। এয়া বৰ্তমান আৰক্ষীৰ জিম্মাত থকা তাৰ্কিক বৰা ভাষ্য। 2017 চনতে আমি সুমিক লগ পাইছিলোঁ। প্ৰথমে তেওঁ সুমিক লগ পাইছিলে। 8 বছৰ ৰিলেশ্যনশ্বিপত থকাৰ পিছত বিবাহপাশত আবদ্ধ হৈছিলোঁ। সুমিৰ প্ৰতি মোৰ কোনো বেয়া ভাব নাই। কেতিয়াও মই তাইক সন্দেহ কৰিব নোৱাৰোঁ। আমি দুয়োজনে দুয়োকে সন্মান কৰোঁ, দুয়োজনে দুয়োজনৰ কামক সন্মান কৰোঁ। এয়া তাৰ্কিক বৰাৰ ভাষ্য। পুনৰ সময় হৈছে আন এটি বিৰতিৰ।